পানী মেটেকাৰে আকৰ্ষণীয় সামগ্ৰী নিৰ্মাণ এজাক মহিলাৰ। ক্ষেত্ৰীৰ নেডফি হাতত মহিলাৰ স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন। আপোনাৰ ঘৰৰ কাষৰ পানী জুলিত অনাদৃতভাৱে পুৰি ৰোৱা পানী মেটেকাক বিশ্বমুখী কৰি তোলাৰ প্ৰয়াস এজাক মহিলাৰ। মহানগৰীৰ সমীপৱৰ্তী ক্ষেত্ৰীৰ নেডফিত 47গৰাকী মহিলাই পানী মেটেকাৰে তৈয়াৰ কৰিছে আকৰ্ষণীয় নিত্য ব্যৱহাৰ্য সামগ্ৰী। ইয়াতে নেডফিত 47গৰাকী মহিলাই কাম কৰি আছোঁ বৰ্তমান। তাৰপিছত ইয়াতে ইয়াৰ বিভিন্ন ধৰণৰ প্ৰডাক্ট বনোৱা হয় আৰু। আমি টুপি বনোৱা গৈছে, বেগ বনোৱা গৈছে, তাৰপিছত চকলেট বক্স, তাৰ উপৰিও যোগামেট। যোগামেটটো আমাৰতো বছৰত অৰ্ডাৰ এটা, ডাঙৰ অৰ্ডাৰ এটা থাকে, চৰকাৰৰ ফালৰ পৰাই আহে। 3000-4000লৈকে আমি ইয়াতে মেটেকাৰে চবখিনি বনাওঁ। ইয়াতে আমি মেটেকাটো আমাৰ বিভিন্ন জেগাৰ পৰা ছাপ্লাই দিয়ে আৰু। আপোনাৰ নগাঁও ফালৰ পৰা আহে আৰু এনেকুৱা মালৈবাৰী কিবা কিবি এইবিলাক জেগাৰ পৰা আহে আৰু মেটেকাটো। আধুনিক প্ৰযুক্তিৰ প্ৰয়োগেৰে প্ৰস্তুত কৰা ভিন্ন ডিজাইনৰ বেগ, ফাইল কভাৰ, গৃহসজ্জাৰ সামগ্ৰী এতিয়া ৰপ্তানি হৈছে ৰাজ্যৰ তথা দেশৰ ভিন্ন প্ৰান্তলৈ। ইয়াৰ যোগেৰে স্থানীয় মহিলাসকলে উলিয়াইছে স্বাৱলম্বনৰ পথ আৰু এনেধৰণৰ মেটেকাৰে নিৰ্মিত নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ প্ৰতি আকৰ্ষিত হৈছে নৱপ্ৰজন্ম। আৰ্থিকভাৱে আমি ধৰি লওক এতিয়া যিখিনি ইয়াতে আমি সময় দিছোঁ তাৰ সেনেকুৱা হিচাপত আমাৰ ইনকামটো হৈ আছে আৰু। ইয়াত আমাৰ মানে প্ৰডাক্ট লৈ ইনকাম আছে আৰু। কিছুমান প্ৰডাক্টত আমাৰ এতিয়া যোগামেট এখন বনালে আমাৰ এবাৰত আমাৰ 800 টকা এটা আহি যায়। আমি ধৰি লওক দুই দিনত ওলাই দিব পাৰোঁ যোগামেটখন। সেয়া শাল হয় যোগামেটৰ, সেনেকুৱা নিচিনা। বাকী প্ৰডাক্টৰ চাইজ আৰু হেৰিৰ লগত ইনকামটো আছে আৰু। বিউৰো ৰিপৰ্ট, জেচিচি ডিজিটেল। জেচিচিৰ গ্ৰাহকৰ বাবে এটি সুখবৰ। নতুন বছৰ উপলক্ষে জেচিচিৰ ফাইবাৰনেটে আগবঢ়াইছে এক বিশেষ ৰেহাই মূল্যত ইণ্টাৰনেট কানেকশ্যন কেৱল মাত্ৰ 2000 টকাত। লগতে পাব গিগাবাইট ৱাইফাই ৰাউটাৰ আৰু ন্যূনতম ইণ্টাৰনেট প্লেন মাত্ৰ 349ৰ পৰা আৰম্ভ। এই অফাৰ মাত্ৰ কেইদিনমানৰ বাবেহে। শীঘ্ৰে যোগাযোগ কৰক জেচিচিৰ জাগীৰোড স্থিত কাৰ্যালয়ৰ সৈতে। কণ্টেক্ট 7002831026, টোল ফ্ৰী নাম্বাৰ 1800-3451221।